নমস্কাৰ মই ডক্টৰ মৃদুল মালাকাৰ ডিষ্ট্ৰিক্ট মাইক্ৰোবায়োলজিষ্ট অৰ্থাৎ জিলা অনুজীৱবিদ বতৰৰ পৰিৱৰ্তনৰ লগে লগে আমাৰ ধৰক আজিকালি কাহ চৰ্দি হাঁচি এই ধৰণৰ সমস্যাসমূহৰ পৰিমাণ বাঢ়ি যায় গতিকে এনেকুৱা সমস্যা নহ'বলৈ আপুনি কি ঘৰুৱা উপায় অৱলম্বন কৰিব পাৰে সেই বিষয়ে মই আজি আলোচনা কৰিম তাৰ আগতে মই কৈ থওঁ যে এনেকুৱা সমস্যা নহ'বলৈ আপুনি কি কৰা উচিত যদিহে কাৰোবাৰ কাহ চৰ্দি হৈছে সেনেকুৱা ব্যক্তিৰ পৰা আপুনি দূৰত্ব বজাই ৰাখিব সেনেকুৱা ব্যক্তিৰ ওচৰলৈ নাযাব বা নিতান্তই যদি প্ৰয়োজনীয় হয় তেতিয়াহ'লে আপুনি মাস্ক ব্যৱহাৰ কৰিব আপুনি যদি কাহ হাঁচি মাৰে তেতিয়াহ'লে আপুনি কভাৰ কৰি ল'ব আপোনাৰ নাক মুখ কভাৰ কৰি ল'ব কভাৰ কৰি লগে লগে আপুনি হাত ধুই ল'ব বা টিচু ব্যৱহাৰ কৰি টিচু ঠিকমতে ডিছপ'জ কৰিব পানী বেছিকৈ খাব দেহত যাতে পানীৰ পৰিমাণ কমি নাযায় সেইটোত আপুনি গুৰুত্ব দিব পানী প্ৰচুৰ পৰিমাণে পানী খাব আপুনি থকা ঠাইখনে লাগে ঘৰেই হওক আপোনাৰ থকা ৰুমটোৱেই হওক আপোনাৰ স্কুলখনেই হওক আপোনাৰ অফিচটোৱেই হওক য'ত আপুনি বেছি বা য'ত ঠাইত থাকে সেই ঠাইসমূহ যাতে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকে ধূলি মাকতিৰ পৰিমাণ যাতে নাথাকে সেইটোত আপুনি গুৰুত্ব দিব নিয়মিত হাত ধোৱা আপুনি এটা অভ্যাস কৰি লওক আপুনি কাহি উঠিয়ে হওক হাত ধুব আপুনি খাদ্য খোৱাৰ আগতে হওক বা বাথৰুমৰ পৰা আহি হওক ইউৰিনেলৰ পৰা আহি টয়লেটৰ পৰা আহি আপুনি হাত ধোৱা অভ্যাস কৰক ৰোগী শুশ্ৰূষা কৰি উঠি আপুনি হাত ধোৱা অভ্যাস কৰক হাত ধোৱাটো আপুনি নিয়মিত আপুনি অভ্যাস কৰি লওক বা হেণ্ড চেনিটাইজেশ্যনটো এটা নিয়মিত অভ্যাস কৰি লওক সাধাৰণতে দেখা যায় যে আপোনাৰ কাহ বা চৰ্দি বা হাঁচি আপোনাৰ ঠাণ্ডা লগাৰ ফলত হ'ব পাৰে বা এলাৰ্জিৰ কাৰণে হ'ব পাৰে চাইনাছৰ সমস্যা থাকিলে হ'ব পাৰে বা বিভিন্ন বেক্টেৰিয়াৰ ইনফেকশ্যনৰ কাৰণে হ'ব পাৰে বা গেষ্ট্ৰ'ইচ'ফেগেল ৰিফ্লাক্স ডিজিজৰ কাৰণে হ'ব পাৰে বা লাঙৰ বিভিন্ন সমস্যাৰ কাৰণে এনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে কাহৰ লগত যদি আপোনাৰ কঁপনি উঠিছে আপোনাৰ খুব ঠাণ্ডা লাগিছে খুব কঁপনি উঠিছে বা ডিহাইড্ৰেশ্যন হৈছে বা আপোনাৰ জ্বৰ আপোনাৰ 101 ফাৰেনহাইটতকৈ বেছি টেম্পাৰেচাৰ বাঢ়ি গৈছে জ্বৰ উঠিছে আপুনি খুব দুৰ্বল হৈ গৈছে বা আপোনাৰ দাঁত কফ ওলাইছে কফৰ এটা গোন্ধ ওলাইছে কফটো গোন্ধাইছে বেয়া বা কফৰ ৰংটো সেউজীয়া হৈছে বা হালধীয়া হৈছে বা আপোনাৰ কাহৰ লগত খুব অস্বস্তি অনুভৱ কৰিছে তেতিয়াহ'লে আপুনি চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰাটো খুবেই প্ৰয়োজনীয় এতিয়া মই আপোনাক কেইটামান টিপছ ক'ম এই টিপছ কেইটাৰ আপুনি যিটো আপোনাৰ কাৰণে উজু হয় যিটো আপোনাৰ কাৰণে সহজ হয় সেইটো আপুনি পালন কৰি চাব পাৰে নিশ্চয় এই সমস্যাৰ পৰা আপুনি যদি আপোনাৰ কাহ বা চৰ্দি এনেকুৱা হয় এই সমস্যাৰ পৰা সোনকালে আপুনি উপশম লাভ কৰিব প্ৰথম কথাটো হ'ল মৌ আপুনি মৌ খাব পাৰে আপুনি 2 চামুচ মৌ হাৰ্বেল টিৰ লগত মিহলাই হাৰ্বেল চাহৰ লগত মিহলাই আপুনি 2 চামুচ মৌ খাব পাৰে দৈনিক আপুনি এনেকৈ খোৱা কৰক নতুবা আপুনি গৰম পানী আৰু নেমুৰ ৰস মিহলাই তাত 2 চামুচ মৌ দি সেনেকৈ আপুনি খাব পাৰে ই আপোনাৰ কাহৰটো আপুনি ফলদায়ক প্ৰভাৱ দিবই তাৰ উপৰি আপুনি গলৰ খুৰখুৰণিৰ কাৰণেও ই আপোনাক ফলদায়ক প্ৰভাৱ দিব তাৰপিছত আপুনি আনাৰস বা মাটি কঁঠাল খাব পাৰে ইয়াতে ব্ৰমেলিয়ান থাকে ব্ৰমেলিয়ান এটা এনজাইম হয় ই আপোনাৰ কফ কমোৱাত সহায় কৰে বা আপোনাৰ গলৰ বিজলসমূহ আপোনাৰ কমোৱাত ই বিশেষ অৰিহণা যোগায় গতিকে আপুনি আনাৰস বা মাটি কঁঠালৰ ৰস খাব পাৰে আপুনি কাটি পিনেও খাব পাৰে ৰস কৰিও খাব পাৰে দৈনিক আপোনাৰ 3বাৰকৈ আপুনি মাটি কঁঠাল বা আনাৰসৰ ৰস খাওক আপুনি পদিনা খাব পাৰে আপুনি পদিনাৰ চাহ খাব পাৰে বা পদিনাৰ ভাপ ল'ব পাৰে পদিনাৰ ইয়াতে আপোনাৰ মেন্থল থাকে মেন্থলে আপোনাৰ ভালেখিনি কাহৰ পৰা আপোনাক ৰিলিফ হোৱাত ভালেখিনি সহায় কৰে গতিকে কেনেকৈ আপুনি পদিনাৰ ভাপ ল'ব আপুনি গৰম পানী কৰিব গৰম পানী কৰি তাত আপোনাৰ পদিনা তেল আপোনাৰ 3-4 ড্ৰপমান দি দিব দি পিনে যিটো ষ্টিম ওলাব ভাপৰ যিটো ষ্টিম ওলাব এখন টাৱেলৰে আপুনি মুখটো কভাৰ কৰি লৈ সেই ষ্টিমটো সেই ধোঁৱাটো আপুনি উশাহত লৈ ল'ব ইনহেল কৰি ল'ব এনেকৈ আপুনি পদিনাৰ ভাপ ল'ব পাৰে তো সেনেকৈ কৰিলে আপোনাৰ ভালেখিনি আপুনি সোনকালে এই সমস্যাৰ পৰা উপশম লাভ কৰিব তাৰপিছত আপোনাৰ আজৱাইন গছৰ মানে পাতৰ চাহ খাব পাৰে ইও আপোনাক ফলপ্ৰসূ প্ৰভাৱ দিব তাৰপিছত আপোনাৰ আৰু এটা কৰিব পাৰে আপুনি গাৰ্গল কৰিব পাৰে নিমখ পানীৰে আপুনি গাৰ্গল কৰক নিয়মিত নিমখ পানীৰে আপুনি গাৰ্গল কৰক দুবাৰকৈ কৰক কমেও পুৱা গধূলি এনেকৈ দুবাৰকৈ কৰক আপুনি 1/4 আপুনি ল'ব এগুণ যদি নিমখ লয় 4 গুণ আপুনি পানী ল'ব সেই ধৰণে আপুনি মিহলি কৰি গৰম পানী লৈ পিনে আপোনাৰ মিহলি কৰি আপুনি গাৰ্গল কৰক নিয়মিত আপুনি প্ৰ'বায়'টিক্সসমূহ খাব পাৰে প্ৰ'বায়'টিক্সে কি কৰে ইয়াতে আপোনাৰ হেল্পফুল বেক্টেৰিয়াসমূহ থাকে যিয়ে আমাৰ কাৰণে উপকাৰী বেক্টেৰিয়াসমূহ থাকে ইয়াক ডাইৰেক্টলি আমাক সহায় নকৰিলেও আপোনাৰ ইনডাইৰেক্টলি আমাক ভালেখিনি সহায় কৰে যেনে ধৰক আপোনাৰ মিছো খাব পাৰে বা আপুনি আপোনাৰ কি ক'ব পাৰে কম্বুচা খাব পাৰে কম্বুচা এক ধৰণৰ চাহ হয় এনেকুৱা খাব পাৰে বা কফিন খাব চাউলৰ পৰা বনোৱা এটা হেৰি হয় কেফিল আপোনাৰ খাব পাৰে বা কিমচি খাব পাৰে কিমচি আপোনাৰ বিভিন্ন ভেজিটেবলৰ পৰা বনোৱা বস্তু হয় বা চৰকাত খাব পাৰে বন্ধাকবিৰ পাত কাটি বনাই ৰেচিপিসমূহ আপুনি ইউটিউবত চালে এই ধৰণৰ ৰেচিপি কম্বুজাই কওক বা চুৱেৰকটে কওক বা কিমচিয়ে কওক বা আপোনাৰ কেফিলে কওক এই ধৰণৰ কেনেকৈ বনায় কি হয় ৰেচিপিসমূহ আপুনি ইউটিউবত বিভিন্ন ভিডিঅ'ত বা গুগলত চাৰ্চ কৰি আপুনি চাব পাৰে আপুনি ইয়াৰে যিকোনো এটা কৰক নিশ্চয় আপুনি উপায় প্ৰভাৱ পাব আজিলৈ এইখিনি পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ প্ৰস্তুত হ'ম ধন্যবাদ নমস্কাৰ